মৃত্তিকৰ লগত ৰঞ্জনো আছে। মৃত্তিকে মোৰ লগত ৰঞ্জন বুলি কথাও পাতিছিল। তেওঁলোকে চাগে আমাক বিচাৰি ইফালে আহিছে। এতিয়া এইবোৰ চিন্তা কৰাৰ কোনো দৰকাৰ নাই। চিন্তা নকৰিলে হ'বনে? সেই সৰু ছোৱালীজনী ৰাতি আহি দেৰিকৈ ঘৰ সোমালে, যদি জ্বৰ চৰ্দি কাহ হয়। মোৰ কথা ইমান চিন্তা কৰিব লগা কি আছে? তাকেতো, পাহৰিবলৈতো চেষ্টা কৰোৱে, কিয় জানো নোৱাৰো। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।